অভিয়ানলং অটোনমাস কাউন্সিল নি এক সিএম মশ্রী ধরেন্দ্র ব্রহ্ম সারাবো জিনিস গেজেরও আনকাইনে লেখাই নুজাফিনে দো আিথানো বে সময় গাউনি সিনাইটি রাইজের সিগাও লানো থাকায় খাওলাইজ दिनैनि भलिबल फाइनल बादायलायनाय खेलखौ गेलेगोन रंजालु क्लाब आरो बंजार क्लाबनि गेजेराव मोननैबो टीमा कार्बि आंलंनि जाजोब्बाय बिदिबो नोंथांमोन नायलांबाय थादो नमस्कार रत्नेश्वर बसुमतारी फर्स्ट मेमोरियल वॉलीबॉल चैंपियनशिप 2024 ऑर्गेनाइज बाय बीरुपारा रंजालु क्लब उपस्थित हमार माननीय धरेन ब्रह्म डांगरिया एक्स एग्जीक्यूटिव मेंबर कार्बि आंलं अटोनमस काउंसिल और लगते उपस्थित सकलो ডিআরডব্লিউ রাইজ আর লগতে বিভিন্ন গাঁৱৰ অহা গাঁৱৰ গাঁওবুঢ়া সরকারি গাঁওবুঢ়ার লগতে আজি দুই দল রংজালু ক্লাব বিরুপার লগতে বঞ্জার ক্লাব কান্দিপুর গাঁও প্লেয়ার্সর দল লাইফ টু বহুত প্রেসিয়াস লাইফ টু বহুত প্রেসিয়াস আর বহুত ব্রিফ বহুত চমু লাইফ টু এইটো কাৰণে প্ৰেচিয়াছ লাইফ টু বহুত চমু এইটো কাৰণে প্ৰেচিয়াছ আৰু লাইফ ইজ টু লিভ লাইফ টু জীয়াবৰ কাৰণে লাইফ ইজ টু লিভ আৰু টু লিভ টোটেলি টোটেলি ইন দ্য চেন্স মানে একদম ফুল ব্লেজেড আমাৰ যিমানখিনি হিউমেন যিটো ইণ্টেলিজেঞ্চ সেইটো পূৰা গ্ৰ' কৰিবলৈ দিব লাগে যিমান পাৰি আৰু জীৱনত আমি যেই নকৰোঁ পজিটিভ যিবিলাক আমি ধৰক পঢ়াৰ খেল আৰু সকলোখিনি ঘৰৰ কামেই হওক বা অন্যান্য সমাজৰ কামেই হওক আমি জয়ফুলি কৰিব লাগে হেপিলি কৰিব লাগে আনন্দ মনেৰে কৰিব লাগে মোৰ মানে আজি এই ফাইনেল খেলখনত বিশেষ তেনেকুৱা মোৰ ক'বলগীয়া তেনেকুৱা নাই বুলি মই ভাবোঁ তো সেইখিনিকে ক'লোঁ গতিকে এতিয়া আমি আৰু সেইখিনি কি কৈ মোৰ চমু বস্তুটো ইমানতে সামৰি জানো ধন্যবাদ রঞ্জালু ক্লাব ওয়ান বঞ্জার ওয়ান লাগা
Yeah!
Rangala Club 17 and Bondar 14. Samule, Samule. Bondar Club 18 and Rangalu 22. The point to Manada Rangalu Club 23 and 18. Pass running. The point to Manada Rangalu Club 24 and 18. Last goal. Samba Villa Kilibaisi. Right ball. The point to Manada Bondar Club 19 and 24. The point to Manada Rangalu Club 25 and 19. Game out. Now,
Rongzalo Club 1 and Dandar 1. Rongzalo Club 6 and Bonjar 9. Out ball.
Deciding the cause for Bondar Kovar, there are several.